যিহেতু সমগ্ৰ ৰাজ্যতে এতিয়া আতংকময় পৰিৱেশ চৈধ্য আগষ্টৰ দিনাখন আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াই এটা ভিডিঅ' প্ৰেৰণ কৰিছিলে সংবাদ মাধ্যমলৈ ইমানযোগে জনাইছিলে যে পোন্ধৰ আগষ্টৰ দিনাখন ৰাজ্যৰ কেইবাখনো জিলাত ইতিমধ্যে নাম উল্লেখ কৰি দিয়া হৈছে প্ৰায় ঊনৈছটাকৈ স্থানত ইতিমধ্যে কেইবাখনো জিলাত ইতিমধ্যে বোমা তেওঁলোকে ৰাখাৰ যিটো পৰিকল্পনা পূৰ্বৰ পৰা কৰি আছিলে আৰু বোমা ৰাখিছিলে বুলি ইতিমধ্যে জানিবলৈ পোৱা গৈছে আৰু যিকোনো মুহূৰ্ততে কিছু কুটাঘাটৰ ঘটনা সংঘটিত হ'ব পাৰে যাৰ বাবে স্বাধীনতা দিৱস বৰ্জন কৰিবলৈ আহ্বান জনাইছিলে ৰাইজক কিন্তু যোৱাকালি যিহেতু পোন্ধৰ আগষ্টৰ দিনটোতে সেই আতংকত সকলোকে ভুগিবলগীয়া হৈছে আৰু ইতিমধ্যে দেখা গৈছে যিহেতু সেই ঘটনাৰ লগত সংগ্ৰ ৰাখি তিনিচুকীয়াত বোমা থকাৰ কথা এটা যিটো ওলাইছিলে তিনিটাত স্থানত ইতিমধ্যে উল্লেখ কৰা হৈছিলে এই ইমেইলখনত যিটো তিনি স্থানত থোৱা হৈছিলে কিন্তু এতিয়ালৈকে স্পষ্ট সেয়া হোৱা নাই আৰক্ষীৰ অভিযান চলি আছে কিন্তু ৰাজ্যৰ যিহেতু মহানগৰীৰ বা শিৱসাগৰত ইতিমধ্যে কেইবাটা দুটা শিৱসাগৰত দুটা মহানগৰী দুটা এনেকৈ ধৰণৰ কিছু বোমা ইতিমধ্যে যিহেতু আমি জানিবলৈ পোৱা মতে উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী নগাঁওটো ইতিমধ্যে জানিব পৰা গৈছে তাৰ বাবে দেখা পোৱা গৈছে তাৰ পিছতে আৰক্ষীৰ যি অভিযান সেয়া তীৱতৰ কৰি তুলিছে আৰক্ষীয়ে আজিলৈকে ইতিমধ্যে অভিযান আছে আৰু সেই একেই পৰিৱেশ আচলতে বিভিন্ন জিলাৰ দৰে তিনিচুকীয়াটো যিহেতু তিনিচুকীয়াত পানীতলাত আমি বৰ্তমান উপস্থিত আছোঁ আৰু যিটো সেইখন যি ইমেইল যি আচলতে পৰশ বৰুৱা ডাঙৰীয়াই প্ৰেৰণ কৰিছিলে সেই ইমেইলখনত যিহেতু ক'ব লাগিব তিনিচুকীয়াত তিনিটাকৈ স্থান যদিও তাত নিৰ্ধাৰণ কৰি দিয়া হোৱা নাই কিন্তু তিনিটা স্থান ৰখা হৈছিলে বুলি কৈছে তাৰে পানীতোলাটো উল্লেখ কৰা আছিলে তাৰ বাবে দেখা পোৱা গৈছে কালিৰে পৰাই পানীতোলাত আৰক্ষীয়ে সেনাবাহিনীয়ে তীব্ৰ অভিযান চলাইছে কিন্তু এই মুহূৰ্তত মই উপস্থিত আছোঁ আলফাৰ চেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াৰ ভাতৃৰ ঘৰত বিমল বৰুৱা আৰু তেখেতে যিটো আমাৰ লগত উপস্থিত আছে আমি তেওঁৰ কিছু মনৰ কথা জানিবলৈ আহিছোঁ যিহেতু তেওঁৰ ঘৰ ইতিমধ্যে পানীতোলাৰ জেৰাই গাঁও যিহেতু আমি আলফা চেনাধ্যক্ষ পৰেশ বৰুৱাৰ যি গাঁৱত আমি বৰ্তমান উপস্থিত আছোঁ আৰু যিটো ভাতৃ আমাৰ লগত আছে আমি কিছু কথা জানিবলৈ যত্ন কৰিব আচলতে কালিৰ দিনটোতে কিন্তু যথেষ্টখিনি সকলোকে আতংকিত কৰি তুলিছে আতংকময় পৰিৱেশ এটা আমি জানিবলৈ পাইছোঁ আমি পোনে পোনে যাম তাৰ ভাতৃ ওচৰলৈ বৰ্তা আপোনাক নিউজিত স্বাগতম জনাইছোঁ কি ক'ব কালিৰ যি পৰিৱেশ সেয়া পৰিৱেশ কিন্তু সকলোৰে মাজত আতংকৰ সৃষ্টি কৰিছে যিটো পানীতলাত আমি উপস্থিত আছোঁ কি ক'ব যিটো কিছু সময় পূৰ্বে অনুপ চেতিয়া ডাঙৰীয়াৰ ঘৰতো ইতিমধ্যে আৰক্ষী অভিযান চলোৱা দেখা পোৱা গৈছে ধন্যবাদ আপোনালোকৰ চেনেল নিউজ এইটিনত মই এই যিটো বোমা আতংকৰ কালি মই মোৰ এজন সতীৰ্থ মটৰ অটনমাছ কাউন্সিলৰ পাৰিষদ তেখেতে মোক ফোন কৰি কথা ক'লে যে এনেকৈ তেনেকৈ হোৱাটছএপত আমাৰ চেয়াৰমেন অধ্যক্ষ ডাঙৰীয়াই তেখেতে দিছে আপুনি চাবচোন বোলে এনে ঘটনা হেৰি মই তেতিয়া পুৱাই মই কালি চাৰে সাতটাত নহয় সাতটা বজাতে ওলাই গৈছোঁ মই আমি মটৰ কটন কাউঞ্চিলত আমাৰ যিটো পতাকা উত্তোলনৰ কাৰ্যসূচী আছিলে মই তাত গৈ আমি চাৰে সাতটা বজাত পতাকা উত্তোলন কৰোঁ তাৰপিছত মই নটা বজাত তাত আৰু চাহ ভাত পানী খাই দহটামান বজাত মই আহি যাওঁ চাবুৱালৈ চাবুৱাত আহি তাৰপিছত আমাৰ যিটো গণ পৰিষদৰ কাৰ্যালয়ত থাকি মানে কিছুমান আমাৰ এই কাৰ্যক্ৰম নিকা আছিলে তাত উপস্থিত মই ঘৰলৈ আহোঁ তাৰপিছতে মই খবৰটো পাইছোঁ যে এনেকুৱা ধৰণৰ কথা আপুনি চাবচোন মই চালোঁ তেতিয়া চাই মেলি দেখিছোঁ আলফা স্বাধীনৰ তৰফৰ পৰা তেওঁলোকৰ যিজন ছেকেণ্ড লেফটেনেণ্ট বুলি কি স্থান নেকি তাৰ অসম তেখেতৰ স্বাক্ষৰতে এইখনত মই পাইছোঁ তেওঁলোকৰ বিবৃতিবিলাক তাৰপৰা কোন কোন স্থানত কি আছে তেওঁলোকে চব এইবিলাক কথাবিলাক বিতংকৈ কৈ দিছে তাৰপিছত মই ভাবিছোঁ এইটো বৰ ডাঙৰ এটা কথা হ'ল মানে ইমান শান্তিপূৰ্ণভাৱে এতিয়া মানুহবিলাকে এইটো আমাৰ স্বাধীনতা দিৱসটো পালন কৰি আছে এইটো ভাগ্য আমাৰ ভাগ্য বুলিয়ে ক'ব লাগিব যে এইটো ঘটনাটো ইয়াত নহ'ল সেইটো কাৰণেই ভাল হয় প্ৰথম কথাটো আমি চাব লাগিব এই ঘটনাবিলাক কিয় হ'বলৈ পাইছে আৰু সমস্যাবিলাক এতিয়াও কিয় আমি জীয়াই ৰাখিছোঁ এইবিলাক চৰকাৰকো আমি আহ্বান জনাম যিহেতু মই এতিয়া এটা দলত অগপ দলৰ মই যোগদান কৰিলোঁ যোগদান কৰিছোঁ ৰাজনীতিভাৱেই আমি যদি কিবা এটা কথা ক'বলৈ আহে তেতিয়া আমি দলত বা আমাৰ যিখিনি আমি মিত্ৰজোঁট আছোঁ আমি উত্থাপন কৰিব পাৰিম গতিকে আমি আলফা সেনাধ্যক্ষ পৰেশ ডাঙৰীয়াকৈ আহ্বান জনাওঁ যাতে এনেকুৱা ধৰণৰ যিটো অশান্তিকৰ পৰিস্থিতি হয় বা আমাৰ অসমখনৰ অসমীয়া মানুহৰ ইয়াত আমাৰ অসমীয়া মানুহেই বিশেষকৈ ক্ষতি বেছি হ'ব গতিকে আমি এইটোৱে আহ্বান জনাওঁ যাতে তেনেকুৱাবিলাক যিবিলাক কোটাকাতমূলক কাম আছে এইবিলাক তেওঁলোক বিৰত থাকিবলৈ আমি সেইটোৱে আহ্বান জনাওঁ আমি চাই আছোঁ যে ঊনৈছশ নব্বৈ চনৰ যিবিলাক ঘটনা হ'ল সেই বজৰ অপাৰেচনৰ দিনৰ পৰা অসমীয়া মানুহৰ বেছি ইয়াত আমি ভুক্তভোগী প্ৰায় তেৰ চৈধ্য হাজাৰ যুৱক আলফাৰ তেওঁলোকৰ শ্বহীদ হৈ গ'ল তাৰপৰা যিবিলাক আমাৰ বয়সস্থ মানুহ আছিলে জীয়ৰী বোৱাৰী আছিলে প্ৰায়বিলাকৰ স্বাধীনতা এনেকুৱা হানি হানি হৈ গৈছিল বহুতো ক্ষতি হৈ গৈছিলে আমাৰ যিহেতু লাহে লাহে সেই পৰিৱেশটো এতিয়া শান্তিৰ পৰিৱেশ এটা আহিছে সেই পৰিৱেশটোত আমি যাতে বিনষ্ট কৰিব নালাগে আমি সেইকাৰণে চৰকাৰ পক্ষকো আৰু আলফা স্বাধীনকো আমি আহ্বান জনাইছোঁ যিহেতু তেওঁলোকে এটা খুটিৰ দৌৰি আছে যে সাৰ্বমটোৰ ওপৰত আলোচনা হ'ব লাগে সেই কথাটো লৈ তেওঁলোকৰ ওপৰত এতিয়া অলপ এখন প্ৰাচীৰ সৃষ্টি হৈ আছে গতিকে সেই প্ৰাচীখন আঁতৰাবৰ কাৰণে চৰকাৰ পক্ষক আমি আহ্বান জনাওঁ কিয়নো বাহিৰত গৈ হ'লেও ক'ৰবাত গৈ হ'লেও তেওঁলোক সেই আলোচনা দুৱাৰখন আকৌ খুলিব লাগে কিয়নো তেওঁলোক ইয়াত আহিব নোৱাৰে বাহিৰৰ তৃতীয় ৰাষ্ট্ৰত গৈ হ'লেও সেইবিলাক আলোচনা কৰি সমাধান কৰিব লাগে আমি সেইটোৱেই তেওঁলোক আহ্বান জনাওঁ বাৰে বাৰে নহ'লে এনেকুৱা ধৰণৰ আমি খবৰ বাতৰি আমি শুনিবলৈ নিবিচাৰোঁ চৰকাৰকো আহ্বান জনাওঁ যাতে ৰাজনীতিকৰণ নকৰি এই সমস্যাটো সমাধান কৰিব লাগে যিটো আলোচনা পন্থী আছিলে তেওঁলোকৰ যি ধৰণৰ আলোচনা কৰি মেলি যি পেকেজ কি আনিলে সেইবিলাকৰ আমি সিমান জ্ঞাত নহয় তেওঁলোকে কি কৰি আছে যদি তেওঁলোকে কৈছে ৰাইজক জনাব লাগে কি আহিছে কি নাহে আৰু যিখিনি মানুহৰ শ্বহীদ হৈ গ'ল তেওঁলোকৰ কাৰণে দিছে নাই কাৰ কাৰণে দিছে তাৰ অকল তেওঁলোকৰ কাৰণে সেইখিনিও তেওঁ ৰাইজক জনাব লাগে তেওঁলোকে তেতিয়াহে ৰাইজ তেওঁলোকৰ ওপৰত এটা আস্থা ৰাখিব নহ'লে আমি যদি ভাবোঁ বোলে পেকেজটো আনতে এনেই য'ত ত' দি মেলি এইটো কৰিব নালাগে যিখিনি প্ৰকৃত মানুহ এইখিনি সেই মানুহখিনিক তেওঁলোকে যিবিলাক চৰকাৰে পেকেজ আগবঢ়াইছে তেওঁলোকক যাতে ঘৰখনে কিবা এটা উন্নতি হয় বা তেওঁলোকে ক্ষতিপূৰণ পায় তেনেকুৱা এটা ব্যৱস্থা কৰিব লাগে ইয়াৰ উপৰি আমি ভাবোঁ এতিয়া ৰাজনীতিৰ ক্ষেত্ৰত আমি মই এতিয়া যি সেইকাৰণে সোমাইছোঁ যোগদান কৰিছোঁ সম বিতৰণ যিটো সমবিকাশ এইটো হ'ব লাগে চবেই জানে যিটো আমাৰ কেইটামান জনগোষ্ঠী আছে ঠিক তেনে মৰ মৰাণ মটক আমাৰ জনগোষ্ঠী আছে এই জনগোষ্ঠী দুটা আমাৰ যি দুজন দুজনকৈ এম এল এ আছে বিধায়ক আছে আমাৰ এই চাবুৱালা হ'ল আছে বিনোদ হাজৰিকাৰ পুৰাকন বৰুৱা আছে তাৰ এইফালে কাক পথাৰ এই চাইডে আছে মৰাণৰ তেওঁ বলিন চেতিয়া আৰু সুৰে পুৰে ডাঙৰ তেওঁলোকে আছে তেওঁলোকক যদি সমমৰ্যাদে ঠিক তেনেধৰণে অন্য যেনে জনগোষ্ঠীজনবিলাকক তো মন্ত্ৰীত্বত তেওঁলোকে অন্তৰ্ভুক্ত কৰিছে গতিকে তেনেকুৱা ক্ষেত্ৰতো আমাৰ এই মানুহখিনিক এজন বা যিজন তেওঁলোকক সুবিধা দিব লাগে মন্ত্ৰীত্বৰ কাৰণে প্ৰায়বিলাক আমি চাই আছোঁ তেওঁলোক প্ৰায় বঞ্চিত হৈছে গতিকে আমি আহ্বান জনাম মই এইফালৰ পৰাই যা যদি কেনেকৈ আমাৰ মন্ত্ৰীৰ সাল সলনি হয় তেনেহ'লে আমাৰ মতক মৰাণৰ বা যিকোনো এজনক মন্ত্ৰীত্বৰ স্থান দিব লাগে তাত মই সেইটো এটা আহ্বান জনাম কিছুমান ক্ষেত্ৰ সেইকাৰণে সকলোবিলাক যিবিলাক আমাৰ এইবিলাক সমস্যাবিলাক আমি চালি দি চাব লাগিব কেনেকৈ আমি অসমখনক বা জাতিটোক আগুৱাই নিব লাগে সেইখিনি কথা চিন্তা কৰিয়ে আমি এইটোৱে ভাবোঁ যে আলোচনাটো এই আকৌ ইয়াৰ বাটটো মুকলি কৰিব লাগে যিকোনো পৰ্যায়লৈ গৈ হ'লেও সাৰ্বমূত দিব লাগে সেইটো কথা বাৰে বাৰে তেওঁ কৈ আছে যে সাৰ্বমূত মই দিব লাগে আলোচনাটো হ'ব লাগে মই কি কেনেকুৱা ধৰণৰ আমি কি পাম কি নাপাম তাতে ওলাই যাব আমি এতিয়াও সেইটো খালী আলোচনা আগে কোৱাৰ কাৰণে যিটো খুঁটি সেইটো ধৰি আছোঁ কথা সেইটো সেই মায়ে সি একেবাৰে খোলাখুলিভাৱে কৈ দিছে চৰকাৰে যদি অইন কিবা এটা ভাবি লৈছে আৰু নকৰোঁ বুলি ভাবে তেতিয়া আমাৰ ক'বলগীয়া নাই মই সেইকাৰণেই ৰাজনীতিত মই যোগদান দিছোঁ ৰাজনীতি দল নহ'লে মোৰ কোনো ইয়াত স্বাৰ্থ নাই মই সেইটো কাৰণেই যাতে খোলা খুলি হিচাপে কথা ক'ব পাৰোঁ মই সেইটো কাৰণে মই কওঁ অন্য মানুহে বা ক'ৰবালৈ অলপ তেওঁলোকে ডিজাৰ্বোধ কৰিব গতিকে মই সেইকাৰণে খোলা খুলি আপোনালোকৰ চেনেলৰ যোগেদি মই এইখিনি কথা মই জনাইছোঁ ধন্যবাদ আসে আলফার সেনাধ্যক্ষ বৰা ডরিয়ার ভাতৃ বিমল বরিয়া ডাঙরিয়া আর তেখেতে যেহেতু নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ইতিমধ্যে যি পৰিস্থিতি আছিলে সমগ্র ৰাজ্যত যাকালির দিনটো পোন্ধৰ আগষ্টৰ দিনটোৰ পৰা দেখিব পাওয়া গৈছে আজিও কিন্তু তিনিচুকীয়াৰ বিভিন্ন ঠাইত বোমা বিচাৰি আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছে আমি এর যা পানী তোলাৰ যে পরেশ বৰা ডাঙৰীয়াৰ যে গাঁও আসলে আমি উপস্থিত ভাতৃৰ লগত কথা পাতিবলৈ যত্ন তেখেতৰ প্ৰতিক্ৰিয়া লবলৈ যত্ন কৰিছোঁ সেয়া আমি নিউজ এইটোৰ আগত আগ্রহে